নমস্কাৰ হে গাইছ, আজি আপোনালোকক দেখুৱাম খৰি কেনেকৈ কাটিব লাগে, মানে কৰত কেনেকৈ টানিব লাগে। মোৰ সতে আছে মাষ্টাৰ, চাওক আপোনালোকে ভিডিঅ'টো চাই থাকক সম্পূৰ্ণ শেষলৈকে, অলপো স্কিপ নকৰা কৰে আৰু কেনেকুৱা পালে জনাব। তেতিয়াহ'লে আহক মোৰ সতে আজি খৰি ফালিম। এ আপোনালোকে দেখিবলৈ পাইছে আমাৰ মাষ্টাৰ হে খৰি ফালি আছে। মাষ্টাৰ একবাৰ চাই দি ফালে, কেনেকুৱা লাগছে মাষ্টাৰ খৰি ফালি? বহুত ভাল লাগছে। জীয়া গাছ না? এয়া আমাৰ মাষ্টাৰে খৰি ফালি আছে মজা কৰি, আপোনালোকে চাই থাকক। এতিয়া অলপ পিছতে আমি অলপ আগতে খৰি আমি কৰত টানিলোঁ, এতিয়া আৰু অলপ পিছত এইখন কৰত আমি কিবা কৰিম কৰত টানি, এনেকৈ আমি কৰত টানিম। এতিয়া আমি কৰত টানি আছো আজি মজা। আমি দেখাম না আপনালোকে দেখিবলৈ পাইছে এনেকে কৰত টানা হয়। এই কৰত খানৰ নাম কি? কৰত খানৰ নাম এইখন কৰতে, কৰতৰ নাম কৰতে। কালা কালা দেখি কিয় বা? ভাল আছে না? আমি চেকচন ৱাইজ এইবোৰ কৰি আছো, ঘৰুৱা খৰি খৰিও কিবা মোৰ কাম আছে নেকি? আমাৰ মোবাইল তো আহি হৈছে নাই সবতে দেখি ইউটিউবত সার্চ করবি, ইউটিউব ইউটিউবত দিবি দে, ইউটিউবত মানে চাওয়া লাগে কেনকে করবি। ও গরম লাগছে, বিদ্যুৎটা কালা হচ্ছে না কেঙ্গা হচ্ছে?
মাস্টারি ফেলে চা একবার এ আমার মাস্টার খড়ি ফেলে এসে হ্যাঁ এ খড়ি আমি ফালিলো মানে কা করে কাটাইছিল আমি একদম নেক্সট লেভেলের হবো ভিডিওটা একদম না আর এইবোর আছে হাইডাল আছে হাইডালটা কাটবা লাগবো লোকেশন নমস্কার বন্ধু বান্ধৱীসকল আজির ভিডিওটো খৰি কাটা যেটো ভিডিও বানালো সেইটো আপোনালোকক সহায়ৰ কাৰণে অলপমান মনোৰঞ্জন দিয়া চেষ্টা কৰিলোঁ কিবা ভুল ভ্ৰান্তি হ'লে আপোনালোকে ক্ষমা কৰি দিব আৰু আমাৰ চেনেলটো বিপুলনাথ চেনেলটো সাবস্ক্রাইব কৰি মোক উৎফুল্লিত কৰিব লগতে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব ধন্যবাদ।